Oh, gitu enggak lah. Saya hajar moy. Hajar leh pantol kau tutup manja. Oh, kau rupi. Kau tutup dia lemah. Apa kita tunjuk lagi saya? Aman dia kan ini. Okay, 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 okay. Baca kau. Tapi saya lagi kan bulan udah pada ini. Kau pernah pernah. Ini dia kau video kali report. Ya, ini jing lah. Kau jadi kita pas ada orang tak kau naik. Oh, itu. নমস্কাৰ মই সংগীত পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ প্ৰথমতে সকলোকে সৰস্বতী পূজাৰ শুভকামনা জ্ঞাপন কৰিলোঁ আৰু আজি মই বহুত দিনৰ মূৰত এটি ভিডিঅ' আপলোড কৰিম বুলি ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এইবাৰ মোৰ লাষ্ট ইয়াৰ আৰু হোষ্টেলত মই সৰস্বতী পূজা পাতিম মানে আমাৰ বৰষুণ যিহেতু বতৰটো বেয়া তথাপি আমি হাৰমনা নাই যোৱাকালিৰ পৰা আমি ডেকৰেশ্যনৰ কাম কমপ্লিট কৰিলোঁ আৰু ৰাতিপুৱা অকণমান কৰিলোঁ এতিয়া পূজা হৈ আছে আৰু মই মোৰ ৰুমৰ পৰাই ব্লগটো আৰম্ভ কৰিলোঁ দিনটোত কি কি হয় আপোনালোকে চাই থাকিব এইটো আমাৰ বিল্ডিঙৰ কৰিডৰটো আৰু ইপিনে বয়েজ হোষ্টেল এইখন আমাৰ ফিল্ড হয় হোষ্টেলৰ হোষ্টেলৰ সন্মুখৰ মানে কলেজ ফিল্ড আৰু আমাৰ এইখিনি কৰিডৰ এতিয়া মই তলত গৈ আছোঁ ওপৰৰ পৰা এবাৰ আমাৰ তলত পূজাৰ মহলটো দেখুৱাম আপোনালোকক বহুত হুলস্থুলীয়া পৰিৱেশ হৈ আছে এতিয়া মই তলত আহি আছোঁ এইটো আমাৰ হোষ্টেলৰ ফ্ৰণ্ট ছাইড আৰু আমি গেটৰ সন্মুখতে এটা নতুন আগৰ পৰা তাতে আমি সৰস্বতী পূজা পালন কৰোঁ কিন্তু এইবাৰ আমাৰ এইটো ঘৰ নতুনকৈ বনাইছে চ' আমি ইয়াতে এইবাৰো পূজা কৰোঁ সন্মুখৰ পৰা অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াতে নিমন্ত্ৰণ কৰা মানুহবিলাকক বহিবলৈ হাই ক চবে এইখিনি আমাৰ জুনিয়ৰ ফাৰ্ষ্ট চেমৰ আৰু এইচ এছৰো আছে সিহঁতে পুষ্পাঞ্জলি হৈ আছে এইখিনি আমাৰ হোষ্টেলৰ সন্মুখৰ পৰা ভিডিঅ' দিছোঁ আৰু এয়া ডেকৰেশ্যন আমি ৰাতিপুৱাই কৰিলোঁ এনেদৰে আমি প্ৰতি বছৰে সকলোৱে মিলি কিনে আমি সৰস্বতী পূজা উৎসৱ পালন কৰোঁ আমি এইবাৰো এনেদৰে কৰিলোঁ আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পাব আৰু ইয়াতে পূজাৰীয়ে পূজা আৰম্ভ কৰিব লৈছে আৰু আমি এনেদৰে ইয়াতে সকলোৱে বহি আছোঁ পূজাৰীৰ লগত তেনেহ'লে চাই থাকক আপোনালোকে ভিডিঅ'টো সকলোৱে হোষ্টেলত পূজা শেষ হোৱাৰ পিছত ৰেডি হ'লোঁ কিন্তু যাব নোৱাৰিলোঁ ইমান বৰষুণ এতিয়ালৈকে যাব পৰা নাই আমি যোৱাবাৰত যোৱা বছৰতকৈ এইবাৰ কিয় বা ইমান বৰষুণ পৰিছে ফটোটো বহুত বেয়া হৈ আছে এয়া মোৰ লুকটো দেখুৱাইছোঁ আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব অৱশেষত আমি এনেদৰে চাকি লৈ কলেজত আহিবলগীয়া হ'ল আৰু কলেজৰ ভিউটো অকণমান দেখুৱাবলৈ লৈছোঁ আপোনালোকে চাব ভিডিঅ'টো এয়া নুৰে জন্নাথ মোৰ ফ্ৰেণ্ড একেলগে হোষ্টেলত থাকোঁ আৰু আমি বৰষুণৰ কাৰণে এই কলেজত আহি ইয়াতে মানে ৰ'ব লগা হৈছে কেণ্টিনৰ বাহিৰত কেনেকুৱা লাগিছে এইবাৰ লাষ্ট ভাবিছিলোঁ বহুত ঘূৰিম কিন্তু পানী পৰাৰ কাৰণে আমি ইমান ঘূৰিব পৰা নাই সেইকাৰণে অলপ বেয়া লাগিছে বহুত বেয়া লাগিছে মানে সেমেকা আৰু চবৰে মানে সেই আগৰ যিটো মানে উজ্জ্বলতা আছিল মানুহৰ মুখত তেনেকুৱা এইবাৰ নাই আৰু এনেই লগ পাই তথাপি লাষ্ট হিচাপে তথাপিও আমি আহিছোঁ পানী হ'লেও
last to memory to korba lagbo amar ami memory karone ahisu aru bhabisu apunalokok dekhua ke karone ahibologia hol gotike akha koru apunalokor jate video to sai upobhog kore aru pisat ki ki hoi thake apunaloke dekhabo aru ami boys hostel jam amak nimontron korise aru hi hote ahibo aru eya pisot dekhuai thakim apunalok Niko, I'm here to ask you. Hi. I'm my best friend, as you এইখন আমাৰ দুধনৈ কলেজ ইয়াৰে আমাৰ কলেজখনৰ ভিউটো অকণমান দেখুৱাই দিছোঁ আপোনালোকক আৰু ইয়াতে সেইখন আমাৰ ষ্টেজ আৰু এই ষ্টেজখনতে আমি বিভিন্ন প্ৰগ্ৰামসমূহ উদযাপন কৰোঁ Hello guys, I'm Adia Hibalu. Aru Mutia Hondia. Obostanai. A call dress to Kuligane by Sustela Gusilo, Kisiri Kabo. Aru Tatala Introlo Kalagil Sobe. Miligane do rumor of Ostagona, Canadian Hikoro, Prinito, Fresoilo. Aru Adi video to Canabale, Bunaloke, Kotkobul and Paharibo. Adira Ikinie. Jodi video to say help, I didn't have a please like, comment, and subscribe Kuribole and Paharibo. My sister Onamika, my roommate. Hello guys, apnaloke baat sunatu like subscribe aro channel anil comment kori janabo na pabo.